2026ৰ 17 নৱেম্বৰলৈ মুখ্যমন্ত্ৰী শুভদশা মুখ্যমন্ত্ৰী কৰ্মস্থানত বৃহস্পতিৰ অৱস্থান বন্ধুৰ পৰা মুখ্যমন্ত্ৰী ক্ষতিৰ সম্ভাৱনা বৰ্ষফল অনুসৰি তৃতীয়বাৰলৈ প্ৰধানমন্ত্ৰী হ'ব নৰেন্দ্ৰ মোদী পহিলা বহাগত বৰপেটা সত্ৰত গণনা কৰা হ'ল বৰ্ষফল সত্ৰীয়া পৰম্পৰা অক্ষুণ্ণ ৰাখি বহাগৰ বৰদুমাহীত বৰ্ষফল গণনা কৰিলে দৈৱজ্ঞ ত্ৰিদীপ দেৱশৰ্মা দলৈ সত্ৰৰ কীৰ্তন ঘৰৰ গুৰু আসনৰ পিছফালে ভকত বৈষ্ণৱৰ সন্মুখত গণনা কৰিলে বছৰটোৰ ফলাফল ইয়াৰ পিছতে মঠৰ চোতালত সত্ৰলৈ অহা ভকত বৈষ্ণৱৰ সন্মুখত বৰ্ষফল পাঠ কৰিলে দৈৱজ্ঞই বৰ্ষফল অনুসৰি 2026ৰ 17 নৱেম্বৰলৈ শুভ দশা চলি থাকিব মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ মুখ্যমন্ত্ৰী ডঃ শৰ্মাৰ কৰ্মস্থানত অৱস্থান কৰিছে বৃহস্পতিয়ে যাৰ ফলত সমৃদ্ধিশালী হ'ব অসম বৃদ্ধি পাব ৰাজ্যৰ সম্পদ মুখ্যমন্ত্ৰীৰ শপত গ্ৰহণৰ ক্ষণ গণনা অনুসৰি সপ্তম স্থানত অৱস্থান কৰিছে শনি মংগলে যাৰ বাবে বন্ধুৰ পৰা মুখ্যমন্ত্ৰীৰ ক্ষতিৰ সম্ভাৱনাও আছে গণনাত মুখ্যমন্ত্ৰীৰ দশা অতি শুভকাৰক গণনা অনুসৰি সমাধান হ'ব চুবুৰীয়া ৰাজ্যৰ সৈতে থকা সীমা বিবাদ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা শপত গ্ৰহণৰ পৰাই বিচাৰ কৰা হয় ইয়াতে গতিকে শপত গ্ৰহণ বিচাৰ হিচাপত 2021 চন 14 মে সোমবার দিনের 12:05 মিনিট তেওঁ শপথ গ্রহণ করে শপথ গ্রহণ করতে তেওঁ যি আছিল সপ্তম স্থানত বৃহস্পতি আছিল গতিকে সর্বশ্রেষ্ঠ তেওঁ ভাগ্য স্থানত রবি তুঙ্গি আর চন্দ্র বন্ধু স্থানত কেতু আছিল শত্রু স্থানত শনি নিজের গৃহত আছিল গতিকে কর্মস্থানত রাহু বুধ শুক্র আর একাদশ স্থানত মঙ্গল অতি শুভকারক তেওঁ সর্বশ্রেষ্ঠ আর তেওঁ দশা বর্তমান শুক্র শুক্রর দশা 17 নৱেম্বৰ 2026 চনলৈ তেওঁ শুভকাৰকে হৈ থাকিব আমাৰ অৰুণাচল বা ইতান মেঘালয় এইবিলাকৰ সীমা বিচ্ছেদ হ'ব কিন্তু ইবাৰ নহয় ইবাৰ হ'ব সমাধান হ'ব বৰ্ষফলৰ গণনাত তৃতীয়বাৰলৈ প্ৰধানমন্ত্ৰী হোৱাৰ যোগ আছে নৰেন্দ্ৰ মোদী বৰ্ষফল অনুসৰি 2027 চনৰ 6 ডিচেম্বৰলৈ প্ৰধানমন্ত্ৰী মোদীৰ চলি থাকিব মংগলৰ দশা যাৰ ফলত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে লাভ কৰিব শুভফল যেহেতু ৰজাৰ শুভকাৰক হয় তেতিয়াহ'লে প্ৰজাৰ শুভকাৰক হ'বই ইয়াতে ৰজাত যদি আনন্দ থাকে তেতিয়াহ'লে জানব যে পৃথিৱীত ভাৰতত আমাৰ বহুত কিবা কিবি ফলৱতী হৈ আছে গতিকে ৰজা সুখী প্ৰজা সুখী হ'ব বৰ্ষফল গণনাত পোৱা গৈছে বিদেশী ৰাষ্ট্ৰৰে ভাৰতবৰ্ষৰ হ'ব পাৰে বিবাদ বিপদৰ পৰা অসমক ৰক্ষা কৰিব দৈত্যগুৰু শুক্ৰাচাৰ্য ৰাজ্যৰ শিক্ষাৰ্থীৰ বাবে বৰ্ষটো শুভকাৰক হোৱাৰ লগতে আচুৰ ভূমিকা আশানুৰূপ নহয় বুলিও পোৱা গৈছে গণনাত বহাগৰ বৰদুমাহী উপলক্ষে সত্ৰত সেৱা ললে বৰপেটাবাসী ৰাইজে নেদেখাজনৰ আশীষ লৈ ভাগ ললে বৰ্ষফল গণনাত বৰপেটাৰ পৰা নিৰঞ্জন দাসৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট